হাই এভৰিৱান আহক দুটা সেম কম্বো দুগৰাকী বাইদেউলৈ পেক কৰোঁ প্ৰথমটো অৰ্ডাৰ আহিছে গহপুৰৰ পৰা আৰু কম্বোটোত আছে এটা স্মল সাইজৰ ঢোলবিৰি কপাৰৰ এটা কপাৰৰ মিডিয়াম সাইজৰ দুগদুগী এজোৰ কপাৰৰ মুঠি খাৰু আৰু এখেতলৈ বহুত বেছি ধন্যবাদ লগতে ফ্ৰী দিয়া হৈছে এজোৰ থুৰিয়া আৰু এটা এল এলফাবেটৰ ফিংগাৰিং আসলতে এখেতে অৰ্ডাৰটো কৰিছিলে 19 তাৰিখে কিন্তু এখেতে বহুত দিন অপেক্ষা কৰিলে আজি 28 তাৰিখে আমি এটো ৰেডি কৰিব লৈছো গতিকে এখাৰু কথা আমাক বেয়াকে নকোৱাকৈ ইমান ধৈৰ্য সহকাৰে ৰৈ থকাৰ বাবে বহুত বেছি ধন্যবাদ আসলতে তেনেকুৱা কাস্টমাৰ আমি নাপাওঁৱে 2-4 দিন হলে আমাক বহুত বকিব ষ্টাৰ্ট কৰে তো এনেকুৱা 10 জনৰ মাজত এজন পাওঁ বহুত ভাল লাগে আমাৰো কেতিয়াবা অসুবিধা হৈ যায় সাইজ নিমিলে কিবা এটা হয় ডিফেক্ট থাকে বস্তুটো সেই কাৰণে আমি ডিফেক্টকে দি নিদি নতুন ষ্টকলৈ ৱেইট কৰিবলগীয়া হৈ যায় সো এনেকুৱা মানুহৰ পৰা আসলতে আমি উৎসাহিত হওঁ আৰু কৰি যাবলৈ বিজনেছ আসলতে ভাল লাগে এনেকুৱা মানুহ পালে থ্যাংক ইউ সো মাচ ভিডিঅ'টোৰ জৰিয়তে তেখেতক বহুত ধন্যবাদ জনাইছোঁ তেখেতৰটো ফাইনেলি আমি পেক কৰিলোঁ আৰু নেক্সট সেম অৰ্ডাৰ বাইদেউ এগৰাকী কৰিছিলে দীপান্বিতা বাইদেউ এখেতে অৱশ্যে আগৰ পৰা লৈ থাকে আমাৰ পৰা তেখেতেও এইটো কম্বো লৈছে গতিকে তেখেতে পাইছে ৰেড ব্লেকৰ থুৰিয়াজোৰ গিফ্টত আৰু তেখেতকো আমি এটা ডি ফিংগাৰিং গিফ্ট কৰিছোঁ এইটো ডি এলফাবেটৰ আৰু দুইটা আমি পেক কৰিলোঁ আৰু ইয়াৰ ৰেডি হৈ গ'ল কাইলৈ ৰাতিপুৱাই যাব থ্যাংক ইউ সো মাচ দুইগৰাকী বাইদেউকে